আপোনার ঘরখনৰ লগত যেতিয়া আপুনি কম্প্ৰমাইজ নকৰে সেই ঘরখন সজোৱা ফার্নিচাৰৰ কোৱালিটিৰ লগত আপুনি জানো কম্প্ৰমাইজ কৰিব রয়লোক উৎকৃষ্টতা আমার পরিচয় আমি কোয়ালিটির লগত কম্প্রোমাইজ নকরো আনবিটেবল প্রাইস আর ইন্টারন্যাশনাল রেঞ্জর উন্নত মানদণ্ডর ফার্নিচার আমি যোগান ধরো মুম্বাই কলকাতা দিল্লি বেঙ্গালোর আদি ভারতের বিভিন্ন শহরের 99টা শোরুমের পাছত এবার যোরহাটত আপনার কাষত আন্তরাষ্ট্রীয় মানদণ্ডর উৎকৃষ্ট ফার্নিচারের বিশ্বাসযোগ্য প্রতিষ্ঠান রয়লোকর শোরুম আপোনাৰ নিজৰ সপোনৰ ঘৰখনৰ বাবেই হওক বা আপোনাৰ প্ৰিয়জনক উপহাৰৰ বাবেই হওক উৎকৃষ্ট মানদণ্ডৰ ইন্টাৰনেশ্যনেল ফাৰ্নিচাৰ আনবিটেবল প্ৰাইজত যোৰহাটৰ ৰয়েল ওক শ্ব'ৰুমৰ পৰা ক্ৰয় কৰিব পাৰিব সহজ কিস্তিত ঋণৰ ব্যৱস্থাও আমাৰ শ্ব'ৰুমত উপলব্ধ আমাৰ ঠিকনা ৰয়েল ওক DRPH ৰজা মৈদাম ৰোড যোৰহাট আমাৰ যোগাযোগৰ নম্বৰ 7099079898 আমি কোৱালিটিৰ লগত কম্প্ৰমাইজ নকৰো আপুনিও এবাৰ আহক আমাৰ শ্ব'ৰুমলৈ আপোনাৰ বাবে আমি সাজু কৰি ৰাখিছো আনবিটেবল প্ৰাইজত ইন্টাৰনেশ্যনেল ৰেঞ্জৰ ফাৰ্নিচাৰ